हेलो एवरीबॉडी মই ৰঞ্জিতে মই এটা অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকক এটা মিনি সুইং মেচিনৰ আনবক্সিং বা ৰিভিউ দিম। আনবক্সিং একচুয়ালি এটো হৈ গৈছে। আনবক্সিং মানে মই এটো এমাহমানৰ আগতে অৰ্ডাৰ দিছিলো। অৰ্ডাৰ দিয়াৰ পিছত আহিলে এটো বস্তুটো আহি অহাৰ পিছত মই এটো ইউজ কৰিলো। ইউজ কৰাৰ পিছত এতিয়া আপোনালোকক জনাম এই বস্তুটো কিনো আৰু কি কৰিব পাৰি। আপোনালোকে চাই থাকিব, সম্পূৰ্ণ ভিডিঅ'টো চাব। ভিডিঅ'টো যদি ভাল পায় তেতিয়াহলে ভিডিঅ'টো লাইক কৰিব, শেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰিব। ধন্যবাদ। আহক, এইটো হৈছে মিনি সুইং মেচিন। আপোনালোকে দেখিছে এইটো মিনি সুইং মেচিন। মই আপোনালোকক দেখাইছো, অলপ জুম কৰি দেখাইছো। এইটো মিনি সুইং মেচিন হয়। এইটো বস্তু হৈছে আপোনালোকে পৰ্টেবল হয়। আপোনালোকে জোৰ পৰা মানে ক'ৰবাত যদি ট্ৰেভেলিং কৰে বা আপোনালোকে ইজি হয় এইটো বস্তুটো ইউজ কৰিবৰ কাৰণে। এইটো আপোনালোকে ফ্লিপকাৰ্টত অৰ্ডাৰ দিব পাৰিব। ফ্লিপকাৰ্টত এইটো বেছি দাম নহয়, এইটো আপোনাৰ 1200 বা 1400 ভিতৰত আপোনালোকে পাই যাব। গতিকে আহকচোন আমি ইয়াৰ ভিতৰত কি আছে কি নাই সেইখিনি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু এইটো বহুত ভাল হয় বস্তুটো। মই ইমান দিন ইউজ কৰি মই গম পাইছো এইটো বহুত ভাল বস্তু হয়। আপোনালোকে যদি মানে বিচাৰে তেতিয়াহলে আপোনালোকে এইটো ইউজ কৰিব পাৰিব। আৰু আহক আমি এইটো ভিতৰত কি কি আছে সেইখিনি মই আপোনালোকক গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ভিডিঅ'টো সম্পূৰ্ণকৈ চালেহে আপোনালোকে ভিডিঅ'টো বুজি পাব। ধন্যবাদ। আহক আমি ইয়াৰ ভিতৰত কি আছে আমি এইটো চাম। তো ফ্ৰেণ্ডছ, আপোনালোকে দেখিছে এইটো সুইং মেচিনটো। এই সুইং মেচিনটোত মই আপোনালোকক দেখাইছো ইয়াৰ ভিতৰত কি আছে। আৰু এইটো মই ইউজ কৰা সেইকাৰণে আনবক্সিং নহয়, এইটো মই ৰিভিউ দিব বিচাৰিছো। এইটো সুইং মেচিনটো সৰু হয়। এতিয়া বিশেষকৈ আপোনালোকে কিছুমানে ডাঙৰ মেচিন কিনিবৰ কাৰণে বেয়া পায়। সেইটো কাৰণে এই বস্তুটো আপোনালোকে বহুত ইজি হয় আৰু চলাবৰ কাৰণে বহুত ইজি হয়। ইয়াৰ ফাংচন বহুত আছে। ফাংচনখিনি আপোনালোকক মই দেখাম, লাহে লাহে আপোনালোকে চাব পাৰিব। আৰু কি কি আছে কি কি নাই সেইখিনি মই দেখাম, কেনেকৈ চলে বা কি হয় সেইখিনি মই আপোনালোকক দেখাম। আপোনালোকে যদি চিলাই তিলাই কৰিব ইচ্ছা আছে বা ঘৰতে যদি চিলাই তিলাই কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এইটো বস্তু কিনিব পাৰে। এইটো অনলাইনত বহুত কম দামত পাই যায়। অনলাইনত কম দামত মানে মই কিনিছিলোঁ একচুৱেলি এইটো 1200 টকাত কিনিছিলোঁ। মই অনলাইনত দিছিলোঁ। মই ডেছক্ৰিপশ্যনত এইটোৰ লিংক দি দিম, আপোনালোকে তাত গৈ এইটো কিনিব পাৰিব। আৰু এইটো কেনেকৈ চলায় কি কি আছে সেইখিনি বিষয়ে মই ক'ম। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। এই সুইং মেচিনটোত আপোনালোকে প্ৰথম দেখিছে এইটো এটা ববিন হয়। এই ববিনটো আহিছে, এটা ববিন আহিছে ইয়াত। এটা মই ইউজ কৰিছিলোঁ সেইকাৰণে ইয়াত এনেকৈ আছে। আৰু আপোনালোকে দেখিছে এইটো এইটো টানি দিলে ইয়াত যোনটো গুলি হয় এই গুলিটো ইয়াত আপোনালোকে ইউজ কৰিব পাৰিব। আৰু ইয়াত আহিছে বহুতো ফাংচন আছে। আপোনালোকে দেখিছে ইয়াত এই ফাংচনখিনি দেখিছে। এইটো দাঙি দিলে ইয়াত এইটো যোনটো চিলাই হেৰি হয় এইটো লক আছে, এই লকটো ইয়াত হয়। আৰু ইয়াত এনেকৈ এইটো চলাই দিলে যোনটো ইয়াৰ গুলি হেৰি আছে সেইটো এনেকৈ হৈ যায়। আৰু ইয়াত আপোনালোকে দেখিছে 3টা ফাংচন আছে। এই 3টা ফাংচন কি কি আছে মই এইটো আপোনালোকক জনাইছোঁ। এইটো ওপৰটো হৈছে লাইট হৈছে, আৰু এইটো অটো প্লে, আৰু এইটো স্পীড কণ্ট্ৰল। এই স্পীড কণ্ট্ৰলৰ সহায়ত আপোনালোকে মেচিনটো বহুত কম সময়ত কম ধৰণে চলাব পাৰিব। বা আপোনালোকে যদি বিচাৰে বা ইয়াত ফুট পেনেলো পায়। ফুট পেনেলৰ সহায়ত আপোনালোকে এইটো স্পীড কৰিব পাৰিব বা স্পীডটো কণ্ট্ৰল কৰিব পাৰিব। ইয়াৰ লগত কি কি পায় সেইটো বিষয়ে মই কৈছোঁ আপোনালোকক। ইয়াৰ ভিতৰত আপোনালোকে পাব এটা ফুট কণ্ট্ৰলাৰ পাব আৰু এডাল 12 ভল্ট চাৰ্জাৰ পাব। এই চাৰ্জাৰডালৰ সহায়ত আপোনালোকে এইটো মেচিনটো ইউজ কৰিব পাৰিব। এইটো বহুত পৰ্টেবল মেচিন হয়। এইটো ইউজ কৰি আপোনালোকে ভাল পাব। যিহেতু যিখিনি মানুহে চিলাই কৰি ভাল পায়, একচুৱেলি কিছুমান মানুহে চিলাই কৰি ভাল পায় কিন্তু কিছুমান অসুবিধাৰ কাৰণে ইমান দামী চিলাই মেচিন কিনিব নোৱাৰে। মই সেইসকলৰ কাৰণে কৈছোঁ, সেইসকলে এইটো মেচিন কিনিব পাৰিব। এইটো মেচিন কিনি নিজৰ ঘৰতে বা নিজেই কিবা কিবি কৰিব পাৰিব। আৰু ইয়াৰ লগত আছে আপোনাৰ কিছুমান এইখিনি ববিন আহিছে। আৰু ইয়াৰ লগত এডাল যোনটো গুলি সোমোৱাই সেই গুলি সূতাডাল সোমোৱাৰ কাৰণে এডাল ইয়াত চাৰ্ট আহিছে। আৰু এটা বেজি আহিছে বা 2টা এক্সটাৰ্নেল বেজি ইয়াত আহিছে। আৰু এইটো মেচিনটো কেনেকৈ ব্যৱহাৰ হয় সেইটো কথা মই কৈছোঁ আপোনালোকক। এইটো চলিবৰ কাৰণে আপোনালোকৰ লাগিব কাৰেণ্ট লাগিব, নহ'লে আপোনালোকে বেটাৰীৰ দ্বাৰা ইয়াক চলাব পাৰিব। ইয়াৰ বেক চাইডে আপোনালোকে দেখিছে ফ্ৰেণ্ডছ, এইটো বেটাৰীৰ কাৰণে আছে। ইয়াত আপোনাৰ 4টা পেঞ্চিল বেটাৰী দি ইয়াক কণ্ট্ৰল কৰিব পাৰিব।
আৰু আপোনালোকে যদি বেটাৰী দি কণ্ট্ৰোল কৰে তেতিয়াহ'লে কাৰেণ্টত নকৰিব আৰু বেটাৰী যেতিয়া কণ্ট্ৰোল কৰিব তেতিয়া কাৰেণ্ট দৰকাৰ নাই আৰু ইয়াত এটা এইডাল দেখিছেনে এইটো 12 ভল্ট চাৰ্জিঙৰ কেবুল হয় আপোনালোকে ইয়াত যোনটো 12 ভল্ট চাৰ্জিঙৰ কেবুল আছে এই কেবুলডাল এই ফিমেল প্লেগটো ইয়াত ভৰাব লাগিব আৰু তেতিয়া ভৰালে আৰু এইটো এই বস্তুটো আপোনালোকে কাৰেণ্টত ইউজ কৰিব লাগিব আৰু ইয়াত যোনটো ফুট পেনেল আছে এই ফুট পেনেলটো আপোনালোকে ইয়াত ইউজ কৰিব লাগিব এই ফুট পেনেলটো ইয়াত ইউজ কৰাৰ পিছত আপোনালোকে এইটো নিজে মানে মৰি দি এইটো ইউজ কৰিব পাৰিব আৰু এইটো কেনেকৈ চলে সেইটো মই আপোনালোকক চলাই দেখুৱাম অকণমান চলাই দেখুৱাম আৰু ইয়াত মই একচুৱেলি এইটো মই কিনা এমাহ হৈ গ'ল যিহেতু সেইটো কাৰণে মই ইয়াত যোনখিনি চিলাই হয় মই একচুৱেলি চিলাই কৰিব নাজানো কিন্তু মই ইয়াত যোনখিনি চিলাই হয় সেইখিনি মই কৰিছিলোঁ সেইখিনি মই আপোনালোকক দেখাইছোঁ ৰ'ব একচুৱেলি এইখিনি মই চিলাই কৰিছিলোঁ আপোনালোকে দেখিছে এইখিনি মই চিলাই কৰিছিলোঁ এইখিনি আহিছে ইমান ধুনীয়া চিলাই হৈছে যে বেয়া বুলিও নকওঁ ভাল বুলিও নকওঁ কিন্তু ভালেই হৈছে মোৰ মনত এইটো ভালেই হৈছে আপোনালোকে দেখিছে এইখিনি হৈছে চিলাইখিনি আৰু এইটো বহুত কমফৰ্টেবল হয় আপোনালোকে ইউজ কৰিবৰ কাৰণে কমফৰ্টেবল হয় এই মেচিনটো কেনেকৈ চলে মই সেইটো আপোনালোকক দেখাইছোঁ আপোনালোকে চাই থাকক সম্পূৰ্ণ ভিডিঅ' আৰু যদি আপোনালোকে এইটো কিনিব বিচাৰিছে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ আপোনালোকে সেইখিনি গৈ চাব পাৰিব আৰু যদি কিনিব ইচ্ছা আছে তেতিয়াহ'লে আপোনালোকে কিনিব পাৰিব ধন্যবাদ আহক এই বস্তুটো কেনেকৈ চলে সেইখিনি মই আপোনালোকক দেখাই দিছোঁ গতিকে ফ্ৰেণ্ডছ আপোনালোকে দেখিছে এইটো এটা হৈছে 3 CFL LED চাৰ্জিং হয় ইনভাৰ্টাৰ হয় এইটো সহায়ত মই আপোনালোকক এই মেচিনটো চলাই দেখুৱাম আপোনালোকে চাই থাকিব এইটো প্ৰথমতে মই এই যোনটো প্লাগ আছে এই প্লাগটো মই ইয়াত ইউজ কৰিছোঁ আৰু এইটো এনেকৈ ইউজ কৰি লৈছোঁ আৰু ইয়াত মই অন কৰি দিছোঁ অন কৰি দিয়াৰ লগে লগে ইয়াত আহি গৈছে আৰু মই আপোনালোকক দেখাইছোঁ ইয়াত যোনটো এটা লাইট আছে LED লাইট আছে সেই LED লাইটটো জ্বলিছে আপোনালোকে দেখিছে ফ্ৰেণ্ডছ এইটো LED বাল্বটো জ্বলিছে আৰু এইটো কেনেকৈ কাম কৰে মই সেইখিনি আপোনালোকক দেখাইছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ ইয়াৰ যোনটো মই কৈছিলোঁ আপোনালোকক এইটো স্পীড অট'মেটিক স্পীড হয় এইটো অট'মেটিক চলে আপোনালোকৰ যোনটো ফুট পেনেল আছিলে এইটো ইউজ নকৰাকৈ এইটো চলিব এইটো এনেকৈ চলিছে আপোনালোকে দেখিছে এনেকৈ চলিছে ফেনটো এতিয়া নিজে চলিছে আৰু ইয়াৰ যোনটো স্পীড কণ্ট্ৰল আছে সেই স্পীড কণ্ট্ৰল বটামটো যেতিয়া মই টিপি দিম তেতিয়া এই বস্তুটো শ্ল'লি চলিছে আপোনালোকে দেখিছে ফ্ৰেণ্ড এইটো শ্ল'লি চলিছে বিশেষকৈ এইটো আপোনালোকে কিছুমান ছোৱালীয়ে এইটো ইউজ কৰিব পাৰিব এইটো য'ত ইউজ কৰিব পাৰিব এইটো বহুত কম জেগা লাগে এইটো ইউজ কৰিবৰ কাৰণে সেইটো কাৰণে কিছুমান ছোৱালীয়ে এইটো ইউজ কৰিব পাৰিব আপোনালোকে দেখাইছে এতিয়া স্পীড হৈ গৈছে আৰু যেতিয়া এই বটামটো টিপি দিম মই তেতিয়া এইটো স্পীডটো কণ্ট্ৰল হৈ গৈছে আৰু এই বটামটোৰ এইটো লাইট জ্বলিছে ইয়াত এটা LED বাল্ব আছে এই LED বাল্বটো জ্বলিছে আৰু মই এতিয়া এইটো অফ কৰি দিম আৰু অফ কৰি দি মই আপোনালোকক দেখাম এইটো ফুট পেনেলেদি কেনেকৈ চলে এইটো ফুট পেনেল হয় এই ফুট পেনেলটোৱেদি কেনেকৈ চলে এই ফুট পেনেলটো আপোনালোকে যেতিয়া এনেকৈ দি দিব দি এইটো প্ৰেছ কৰিব লাগিব তেতিয়া এইটো চলি গৈছে আপোনালোকে দেখিছে এইটো ফ্ৰেণ্ডছ দেখিছে এইটো ফুট পেনেলটো মই যেতিয়া প্ৰেছ কৰিছোঁ তেতিয়া এইটো চলিছে ফুট পেনেলটো যেতিয়া মই ইউজ কৰিছোঁ তেনেকৈ চলিছে আৰু যেতিয়া এইটো স্পীড কণ্ট্ৰলো কৰিছোঁ তেতিয়া এইটো লাহে লাহে চলিছে গতিকে ফ্ৰেণ্ডছ আপোনালোকে দেখিলে এইটো গোটেইটো ভিডিঅ'টো আৰু ভিডিঅ'টো যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন আহিছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব